গুজরাটৰ ৰাজকোটস্থিত এখন কোভিড হাস্পতালত ভয়ংকর অগ্নিকাণ্ড। এই বিধ্বংসী অগ্নিকাণ্ডত যা যায় ছয়জনকৈ কোভিড আক্রান্ত রোগী। আর শুকুরবারে পুৱতি নিশা শিৱানন্দ নামৰ কোভিড হাস্পতালখনৰ আইচিইউত সংঘটিত হৈছিল এই ভয়ংকর অগ্নিকাণ্ডৰ ঘটনা। উল্লেখযোগ্য যে হাস্পতালখনৰ আইচিইউত আছিল 11 জনকৈ রোগী। ৰাজকোটৰ অগ্নি নির্বাপক বাহিনীয়ে বহু তৎপরতার এই বিধ্বংসী অগ্নিকাণ্ড নির্বাপন কৰিবলৈ সক্ষম হয়। অগ্নিকাণ্ড সংঘটিত হওয়ার কারণ কিন্তু এতিয়াও পোহৰলৈ অহা নাই। আমি কিছু ভিজুয়েলস আপোনালোকক দেখুৱাইছো। আৰু গুজৰাটৰ ৰাজকোটস্থিত এখন কোভিড হাস্পতালত ভয়ংকর অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই বিধ্বংসী অগ্নিকাণ্ডই প্ৰাণ ললে 6 জনকৈ রোগীর। আৰু শুকুরবারে পুৱতি নিশা শিৱানন্দ নামৰ কোভিড হাস্পতালখনৰ আইচিইউত সংঘটিত হৈছিল এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। কিন্তু এই অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাই 6 জনকৈ কোভিড আক্ৰান্ত ৰোগীয়ে। আৰু বহু তৎপৰতাৰে পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। কিন্তু এতিয়াও পোহৰলৈ অহা নাই কি কাৰণত সংঘটিত হৈছিল এই অগ্নিকাণ্ডৰ ঘটনাটো। ये रात को जो हादसा हुआ है वो ओनली ये हॉस्पिटल की बेदरकारी की वजह से ही हुआ है। यहाँ पे कोई जिम्मेदार डॉक्टर खाली दिन में 2 बार 1-1 घंटा आके चला जाता था, बाकी नर्सिंग स्टाफ और हाउस कीपिंग वाले ही रहते थे। ना तो कोई टेक्निकल स्टाफ था कि जो कोई खामी आए, सपोज PGVCL में से पावर की या तो कुछ ऐसा आग जैसा आए तो उसके लिए कोई सेपरेट कोई स्टाफ नहीं था। खाली यहाँ पे पावर जाता था तो भी ये सिक्योरिटी का आदमी जाके दौड़ के अपना जनरेटर चालू करता था।